হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং নমস্তে নমস্কাৰ ত' আজি আমি আহিছোঁ আমাৰ নেক্সট ভিডিঅ' লৈ অন দ্য এম চিকিউ ছিৰিজ ফৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ ত' যদি তোমালোকে আজিৰ ভিডিঅ'টো ফাৰ্ষ্ট টাইম চাই আছা দেন মই সদায় এভিৰি ক্লাছ এটাই বস্তু ৰিপিট কৰি আছোঁ যে যদি ফাৰ্ষ্ট টাইম চাই আছা দেন প্লিজ গ' বেক আগৰ ভিডিঅ'খিনি চাই লোৱা দেন সেইটো চোৱা বা নহ'লে প্লিজ ট্ৰাই টু কমপ্লিট এভৰিথিং চ' ডেট তোমালোকে হ'ল বান্দেল অফ কুৱেশ্যনছখিনি পাই থাকা অ'কে চ' এটা ভিডিঅ' চালে ইনাফ নহ'ব গোটেইখিনি চাব লাগিব দেন অ'নলি তোমালোকে এটা কমাণ্ড গ্ৰেপ কৰিব পাৰিবা অভাৰ দ্যা চাবজেক্ট আৰু এজ এ ডি আৰ ডি এক্সাম এপ্ৰ'চ হৈ আছে এতিয়া এ ডি আৰ ডিৰ নটিফিকেশ্যন অলৰেডি আজি ওলাই গ'ল ত' প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ তোমালোকক বহুত মেক্সিমাম হেল্প কৰিব মেক্সিমাম হেল্প পাবা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছৰ পৰা যোনখিনি তোমালোকৰ আপকামিং এক্সামছত বহুত বেছি বেনিফিচিয়েল হ'ব ডেট ইজ এ গেৰেণ্টি ফ্ৰম আৱাৰ ছাইড

এইটো কুৱেশ্যনত তোমালোকে বহুত বেছি ইনফৰ্মেশ্যন পাবা চ' ষ্টেট ইউ ডি দা ৱাট দ্য ফুল ভিডিঅ' হু এমং দ্য ফলিং ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন এন ইণ্ডিভিজুৱেল গ'ল্ড মেডেল ইন এনি অলিম্পিক গেমছ চ' দ্য আনচাৰ ইজ অপশ্যন নম্বৰ বি অপশ্যন নম্বৰ বি অভিনৱ ইন্দ্ৰা নেক্সট ত' ইয়াতে তোমালোকে চাব পাৰা যে ইণ্ডিয়ান টিমে কিমান বাৰ গ'ল্ড জিকিছে ইণ্ডিয়ান টিমে কিমান বাৰ গ'ল্ড জিকিছে কেইটা গ'ল্ড জিকিছে এজ এ টিম নাইনটিন টুৱেণ্টি এইট আমি ট'টেল এজ এ টিম আঠটা গ'ল্ড মেডেল আছে আমাৰ লগত এইট গ'ল্ড মেডেলচ অ'কে চ' নেক্সট অলিম্পিক্সত ক্ৰিকেটো অহাৰ কথা আছে চ' অলৰেডি আমাৰ আঠটা গ'ল্ড মেডেল আছে চ' ম'ষ্টলি আমি ক্ৰিকেটতো নেক্সট ইন দ্য নেক্সট টুৱেণ্টি টু থাৰ্টি ইয়াৰ্ছ আমি আৰু সেইটো কাউণ্ট আমি টেন ক্ৰছ কৰি দিব পাৰিম গ'ল্ড মেডেলছৰ টিম গ'ল্ড মেডেলছ ফাৰ্ষ্ট টিম গ'ল্ড মেডেল নাইণ্টিন টুৱেণ্টি এইট এমষ্টাৰডাম অলিম্পিকছত পাইছিলোঁ আমি যোনটো মেন্স ফিল্ড হকী হকী টীম পাইছিলে নাইণ্টিন থাৰ্টি টু লছ এঞ্জেল লছ এঞ্জেলেছ অলিম্পিক্স নাইণ্টিন থাৰ্টি ছিক্স বাৰ্লিন ফর্টি এইট লন্ডন সেম সব আটটা আছে সব হকিয়ে পাইছে নাইনটিন ফিফটি টু হেলসিনকি নাইনটিন ফিফটি সিক্স মেলবর্ন সিক্সটি ফোর টোকিও অলিম্পিক্স এইট্টি মস্কো অলিম্পিক্স ওকে সো এইট গোল্ড মেডেলস আর ওয়ান বাই দ্য ইন্ডিয়ান হকি টিম হকি টিমে আটটা গোল্ড মেডেল জিকি জিকাইছে এলে ওকে অ'কে চ' মই আৰু এটা বস্তু কথা তোমালোকক ক'বলৈ পাহৰিলোঁ যে আজি আমাৰ কুৱেশ্যনছখিনি এ পি এছ চি এচিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল ইঞ্জিনিয়াৰিঙৰ পি ডাব্লিউ ডি একজামৰ পৰা থাকিব যোনটো ৰিচেণ্ট এক্সামো হ'ল ছ' উইল ট্ৰাই টু ইনক্লুড দ'জ কুৱেশ্যনছ অলছ' যোনটো ৰিচেণ্ট আমাৰ একজাম হৈছে ইন দ্য কামিং ভিডিঅ'ছ ত' এইটো ত' আমাৰ যোনটো নেক্সট আছে ইণ্ডিভিজুৱেল গ'ল্ড মেডেলছ ইণ্ডিভিজুৱেল গ'ল্ড মেডেলছ ইণ্ডিয়াৰ পৰা অকল দুজনেই পাইছে ফাৰ্ষ্ট ইজ অভিনৱ বিন্দ্ৰা যোনে পাইছিলে টেন মিটাৰ এয়াৰ ৰাইফেল শ্বুটিঙত অভিনব ইন্দ্রা ইন বেজিং টু থাউজেন্ড এইট অলিম্পিক্স কত পাইছিল সে মনত রাখব বেজিং টু থাউজেন্ড এইট অলিম্পিক্স কিহত পাই মেন্স টেন মিটার এয়ার রাইফেলস শ্যুটিং ঠিক আছে মেন্স টেন মিটার এয়ার রাইফেলস শুটিংত পাইজিং টু থাউজেন্ড এইট অলিম্পিক্স ইন্ডিয়া মেড বিগ স্ট্রাইজ ইন্ডিভিজুয়াল স্পর্টস ইন টোয়েন্টি ওয়ান ওয়ান মেডেলস ইন ওয়েট লিফটিং এর শুটিং বাট নাইডার ওয়ার গোল্ড হাই ওয়ারভ ইন্দ্রা ইন্ডামিং দ্য ফার্স্ট ইন্ডিয়ান is the first Indian to win an individual gold medal. Bindra shot in perfect 10.8 in his final shot to be crowned the olympic champion. Next recently last olympic out Neeraj Chopra. Neeraj Chopra in men's javelin throw. It is Tokyo 2020 olympics Neeraj Chopra skipped history by winning the first gold medal for in India in track and field events. He qualified for the final in the top spot and maintained his lead throughout the tournament. His attempt of 87.58 meters. 87.58 मीटर और जेवलिन मारे से लेमान दूर वाज इनफ टू गेट हिम द जेवलिन गोल्ड एंड टेक इंडिया सॉलिड टोक्यो 2020 टू सेवन मेडल्स द हाईएस्ट एवर एट गेम्स ठीक है से मने इंडिया जून टू 2020 टोक्यो ओलंपिक्स से आते इंडिया जी से केटा मेडल सेवन मेडल्स टोटल सेवन मेडल्स नेक्स्ट नेक्स्ट सचिन तेंदुलकर हिट इज हंड्रेड इंटरनेशनल सेंचुरी अगेंस्ट विच ऑफ द फॉलोइंग कंट्रीज सचिन टेंडुलकार सचिन टेंडुलकार तुम लोग सबे जाना सके सगे जोटेल हाण्ड्रेड इंटरनेशनल क्रिकेट से जो हाण्ड्रेड से सेंचुरी से कार मारे अप्शन नम्बर ए बांग्लादेश साउथ अफ्रीका साउथ अफ्रीका अट्ट्रेलिया और पाकिस्तान अब्शन नम्बर ए बांग्लादेश बी साउथ अफ्रीका सी अट्ट्रेलिया और डि पाकिस्तान सचिन टेंडुलकार हाण्ड्रेड इंटरनेशनल क्रिकेट सेंचुरी, तो तो सेंचुरी, से सेंचुरी। तो कार मार হাণ্ড্ৰেড চেঞ্চুৰী মাৰিছিলে অপচন নম্বৰ এ বাংলাদেশৰ লগত এ বাংলাদেশ কেতিয়া মাৰিছিলে টু থাউজেণ্ড এছিয়া কাপত টু থাউজেণ্ড এছিয়া কাপত শেণ্ডুলকাৰে বাংলাদেশৰ লগত হাণ্ড্ৰেড চেঞ্চুৰী মাৰিছিলে চিৰা চেঞ্চি মোৰ ভাষা জননী চিৰা চেচি মোৰ ভাষা জননী ইজ এ পেট্ৰিয়েটিক ছং ৰিটেইন বাই হুমে চিৰা চেচি মোৰ ভাষা জননী ইজ এ পেট্ৰিয়টিক ছং পেট্ৰিয়টিক ছং ৰিটেইন বাই হোম এইটো গান কোনে লিখিছিল অপশ্যন নম্বৰ এ মিত্ৰদেৱ মহন্ত পি ৰবীন্দ্ৰনাথ টেগৰ শ্ৰী বংকিমচন্দ্ৰ চেটাৰ্জী ডি নান অফ দিয় এভ ইরাচেচি মোট ভাষা জননী ইজ এ পেট্রিয়টিক সং পেট্রিয়টিক সং রিটেন বাই হুম কারেক্ট আনসার ইজ অপশান নম্বর এ মিত্রদেব মহন্ত নেক্সট হরিন্দর পাল সিং এন ইন্ডিয়ান প্লেয়ার বিলংস টু বিস গেম ইজি কুয়েশন হয় হরিন্দর পাল সিং ইন্ডিয়ান প্লেয়ার হয় খেলোর লগত জড়িত হয় অপশান নম্বর এ ক্যারম বি স্কোয়াশ সি টেবল টেনিস ডি নান অফ দিস হৰিন্দাৰ পাল সিং এন ইণ্ডিয়ান প্লেয়াৰ বিলংছ টু উইচ গেম হৰিন্দাৰ পাল সিং বিলংগছ টু দ্য গেম স্কোৱাচ অপচন নম্বৰ বি স্কোৱাচ নেক্সট অ'কে চ' এ পি এছ চিৰ যোনটো এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ পেপাৰ আছিলে তাতে তিনিটা কুৱেশ্যন আছিলে বেষ্ট অন বুকছ চ' আই হেভ নট ৰিটাৰ্ণ দিছ কুৱেশ্যন মই সেইখিনি কুৱেশ্যনৰ ফৰ্মেটত অনা নাই বাট মই বেষ্ট অন দ্য ৰাইটাৰ মই তোমালোকক সেইকেইটা ৰাইটাৰৰ বেলেগ বেলেগ কিতাপ এইটো ভিডিঅ'ত দি আছোঁ মানে কুৱেশ্যনটো আছিলে যে ডিঅ' লাংখুই এইখন কিতাপ এইটো ডিঅ' লাংখুই কিতাপখন কোনে লিখিছিলে তাৰ আনচাৰো ৰীতা চৌধুৰী চ' মই সেইটো চেচনত কি কৰিলোঁ যে ৰীতা চৌধুৰীয়ে কি কি কিতাপ লিখিছিলে সেইটো তোমালোকক দি দিলোঁ চ' দেট ইউ গেট মোৰ ইনফৰ্মেশ্যন ৰীতা চৌধুৰীয়ে কোনখিনি কিতাপ লিখিছিলে দুটা কিতাপ আছে এটা হ'ল মাকাম এম এ কে এম আৰু এটা হ'ল ডিঅ' লাংখুই ডিঅ' লাংখুই এটা হ'ল মাকাম আৰু এটা হ'ল দিংখুইকে মাকাম আৰু ডিঅ' লাংখুই নেক্সট আছিল মামুনি ৰাইচমৌধুৰী মামনি ৰাইচম চৌধুৰীজনীয়ে তেওঁ কিমান মানে কি কি কিতাপ লিখিছে মামনি ৰাইচম চৌধুৰী লিখিছে দ্য মথ ইট এন হাও দা দা মথ ইটেন হাও অফ দ্যাস্কে দ্য মেন ফ্ৰম চীন পেজেছ টেণ্ড উইথ ব্লাড এণ্ড আনফিনিছ অট'বায়োগ্ৰাফি দ্য শ্বেডো অফ কামাখ্যা द ब्लू नेकेट गड द्रंज पर्ड नीलकान्ठी ब्रजा रामायण फ्रम गंगा फाइव नभेलाज एबाउट फाइव नवेलाज एबाउट विमेन मामारे धड़ा तरवला इंदिरा गोस्वी ठीक है सो तुम लोग कितब सब पारा जास्ट ये गुटे नाम अहम नो नट रिकार्ड तुम लोग फार्ष्ट तीनट चार वर्ड जी पढ़ी ला देल्सो एकजाम जास्ट तुम टिक मारा आम मेन मटिव एग्जाम टिक कर लगे नेक्स्ट बुक्स रिटर्न जोनाथन सूफ्ट बुक्स रिटर्न जोनाथन सूफ्ट जोनाथन सूफ्टर बुक चाह फेमसि मडे प्रपोज बेटे बुक्स द लेडिज ड्रेसिंग रूम ए जार्नेल टू स्टेला कैडेनास एंड वेनेसा गुलीवर्स गुलीभार्स ट्रेल्सर बहुत कितब से गुलीभार्स ट्रेल्स नाम तो देखिल ही कनाथन सूफ्टेट सब बी कडे प्रपोज टेल अफ ए टब মডেষ্ট প্ৰপ'জেল টেইল অফ এ টাব দ্য বেটেল অফ দ্য বুকছ দ্য লেডিজ ড্ৰেছিং ৰুম এ জাৰ্ণি টু ষ্টেলা কেড কেডেনাছ এণ্ড ভেনেছা নেক্সট উইচ ৰাইটাৰ ৰিচিভ দ্য চাহিত্য একাডেমী এৱাৰ্ড ফৰ আছামিছ লিটাৰেচাৰ ফৰ দ্য ইয়াৰ টু থাউজেণ্ড নাইণ্টিন কোনটো ৰাইটাৰে সাহিত্য একাডেমী এৱাৰ্ড পাইছিলে ফৰ কিহত পাইছিলে ইন দ্য অসমীয়া লিটাৰেচাৰৰ ক্ষেত্ৰত ঠিক আছে আছামিছ লিটাৰেচাৰৰ ক্ষেত্ৰত কোনটো ৰাইটাৰে সাহিত্য একাডেমী এৱাৰ্ড পাইছিলে কোনটো ইয়াৰত টু থাউজেণ্ড নাইণ্টিনত

पी बैंकुक सी राजा राममोहन करेक्ट आंसर इज ऑप्शन नंबर ए हेनरी डेविड थ्रय हेनरी डेविड थ्रो नेक्स्ट विच पिलग्रीम प्लेस ऑफ असम इज लोकेटेड नियर मीटिंग प्लेस ऑफ थ्री पेरेनियल स्ट्रीम तीनटा पेरेनियल मान जो केव न पेरेनियल नेवर एंडिंग थ्री नेवर एंडिंग स्ट्रीम्स संध्या ललिता और कांता এই তিনটা পানির মাজত কোনটো পিলগ্রিম প্লেস অফ আসাম লোকেটেড আছে অপশন নম্বর এ মা কামাখ্যা বি বাসিষ্ঠ আশ্রম সি বোথ এন আনসার ইজ অপশন নম্বর বি অপশন নম্বর বি বৈশিষ্ট্য আশ্রম ইট ইজ ইন গৌহাটি নেক্সট দ্য ফুল ফৰ্ম অফ চিতা ফৰ্মেলি নোন এজেট প্লেনিং ব'ৰ্ড আছাম ইজ কি হয় চিতাৰ ফুল ফৰ্ম কি হয় যোনটো আগক আমি আগতে আমি জানিছিলোঁ ষ্টেট প্লেনিং ব'ৰ্ড আছাম এছ টি পি আগতে নাম আছিলে এছ টি পি এতিয়া এছ আই ডি এ হৈ গ'ল তাৰ ফুল ফৰ্মটো কি হয় কাৰেক্ট আনচাৰ টু দিছ কুৱেশ্যন ইজ অপশ্যন নম্বৰ বি ষ্টেট ইন'ভেশ্যন এণ্ড ট্ৰান্সফৰ্মেশ্যন আয়োগ নেক্সট ডিমা হাছা ৱাজ প্ৰিভিয়াছলি ন'ন এজ ৱাট डिमा हासाओक आगते नामेदना ऑप्शन नम्बर ए साउथ काछार हिल्स बी इस्ट काछार हिल्स सी नर्थ काछार हिल्स और डी वेस्ट काछार हिल्स डिमा हासाओक आगते कि ऑप्शन नम्बर ए साउथ काछार हिल्स बी इछार हिल्स सी नर्थ काछार हिल्स और डी वेस्ट काछार हिल्स কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ চি নৰ্থ কাছাৰ হিলছ নেক্সট দ্য নেশ্যনেল ষ্টক এক্সচেঞ্জ ফাংচন ফ্ৰম নেশ্যনেল ষ্টক এক্সচেঞ্জ মানে এন এছ চি এইটো ছেকেণ্ডেৰী মাৰ্কেট হয় ফৰ ষ্টকচ ছেকেণ্ডেৰী মাৰ্কেট ফৰ ষ্টক্ছ মানে য'ত মানুহে নিজৰ যোনটো কোম্পানীৰ বা কোনো বেলেগ ছেক্টৰৰ যদি ষ্টক্ছ কিনা আছে সেইখিনি এটা এক্সচেঞ্জত গৈ নিজৰ ষ্টক্সখিনি চেল কৰিব পাৰে য'ত ষ্টকচৰ বাইং আৰু চেলিং হয় সেইটো ষ্টক এক্সেঞ্জ বুলি কয় আৰু নেশ্যনেল ষ্টক এক্সচেঞ্জ ক'ত আছে সেইটো কুৱেশ্যন হয় অপশ্যন নম্বৰ এ মুম্বাই কলকাতা দেল্লী আৰু ৰাজস্থান নেশ্যনেল ষ্টক এক্সেঞ্জ আছে অপচন নম্বৰ এ মুম্বাইত নেক্সট নেক্সট ইয়াত চাব পাৰা যে বি এছ চি আৰু এন এছ চি বি এছ চি হয় বম্বে ষ্টক এক্সচেঞ্জ বি এছ চি ইজ ওৱান অফ দা অ'ল্ডেষ্ট ষ্টক এক্সচেঞ্জেছ ইন এছিয়া এষ্টাব্লিছ ইন এইটিন চেভেণ্টি ফাইভ এণ্ড দিছ ইজ দ্য অল্ডেষ্ট ইন ইণ্ডিয়া पी एस सी बॉम्बे स्टक एक्सचेंज इज द्ल्ड ओल्डेस्ट इन इंडिया इज वन अफ द ओल्डेस्ट स्टक एक्सचेंजेस इन एशियाड इन सेवेंटी फाइव लोकेशन कौत है मुंबई महाराष्ट्र नेक्स्ट आस नैशनल स्टक एक्सचेंज एन एस सी एन एस सी वज़ एस्टाब्लिड इन नाइनटीन नाइनटी टू पी एस सी इन सेन एस सी इन नाइन नाइन टू एंडन इन नईन नाइनटी फोर लोकेशन कौत है मुंबई महाराष्ट्र नेक्स्ट উইচ অফ দ্য ফলিং ইজ আৰ অফ দ্য বেংক বেংকাৰ অফ দ্য বেংক মানে যোনবোৰ বেংকছ আছে যোনবোৰ পাব্লিক চেক্টৰ বেংক আছে প্ৰাইভেট চেক্টৰ বেংক আছে তাহাঁতি যোনটো বেংকিঙৰ কামবোৰ হয় তাহাঁতৰ ক'ৰবাৰ পৰা পইচা লাগে তাহাঁতি ক'ৰবাত পইচা নিজৰ ৰাখিব লাগে সেইখিনি কাম তাহাঁতি কোনটো বেংকৰ লগত কৰে অপশ্যন নম্বৰ এ আৰ বি আই বি ষ্টেট বেংক অফ ইণ্ডিয়া চি নাবাৰ ডি বেংক অফ বৰোদা হুইচ ইনষ্টিটিউচন ইজ নন এজ দ্য বেংকাৰ অফ দ্য বেংকছ কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ এ আৰ বি আই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইন উইচ অফ দ্য ফলিং ইয়াৰ্ছ ৱাজ গুৱাহাটী টি অপশ্যন চেণ্টাৰ এষ্টাব্লিছড গুৱাহাটীৰ যোনটো টি অপশ্যন চেণ্টাৰ আছে মানে টি অপশ্যন মানে য'ত তাৰ বিক্ৰী হয় য'ত ছাৰ অপশ্যন হয় ছাৰ য'ত অপশ্যন হয় তাত সেইটো টি অপশ্যন চেণ্টাৰ আৰু সেইটো কোনটো ইয়াৰত এষ্টাব্লিছ হৈছিলে নাইনটিনি ফাইভ নাইটি এইট ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভৰ এইট্টি এইট

কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ চি অপশ্যন নম্বৰ চৰি অপশ্যন নম্বৰ বি টিটাবৰ অপশ্যন নম্বৰ বি টিটাবৰ নেক্সট দ্য লেংথ অফ দ্য নেশ্যনেল হাইৱে টু যোনটো এন এইচ টু আছে সেইটো ক'ৰ পৰা ক'লৈকে আছে শদিয়াপ শদিয়াৰ পৰা ধুবুৰীলৈকে ইম্পৰ্টেণ্ট হয় এন এইচ টু ক'ৰ পৰা ক'লৈকে আছে শদিয়াৰ পৰা ধুবুৰীলৈকে সেইটোৰ লেংথ কিমান হয় লেংথ হয় এইট নাইণ্টি এইট নাইণ্টি ওৱান এইট হাণ্ড্ৰেড অ' ন অফ দিয়েভ এইট নাইণ্টি এইট নাইণ্টি ওৱান এইট হাণ্ড্ৰেড অ' নান অফ দিয় চ' এইটো আজিৰ লাষ্ট কুৱেশ্যন হয় প্লিজ ট্ৰাই টু আনচাৰ কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ বি এইট হাণ্ড্ৰেড নাইণ্টি ওৱান কিলোমিটাৰ নেক্সট লাইনত আমি এতিয়া চাম যে কোনখিনি নেশ্যনেল হাইৱে আছে যোনখিনি অসমৰ পৰা অসমৰ মানে অসমৰ মাজেদি যায় যোনটো অসমৰ থ্ৰু দি যায় সেই সেইটো সেইখিনি কিমান মানে কেইটা নেশ্যনেল হাইৱে আছে જેને કી ફર્સ્ટ એસે નેશનલ હાઈવે 27 NH27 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 કનેક્ટ્સ પોરબંદર ઇન ગુજરાત ટુ શિલચરી ઇન અસમ પાસિંગ થ્રુ વેરીયસ સ્ટેટ્સ ઇન સેન્ટ્રલ એન્ડ ઇસ્ટર્ન ઇન્ડિયા NH27 કો પાજે પોરબંદર ઓર પોરા શિલચરો લોકે પોરબંદર ઇન ગુજરાત સોરી એનેસ્ટર પોરબંદર ઇન ગુજરાત ટુ શિલચરી ઇન અસમ পোৰন্দৰ টু শিলচৰ নেশ্যনেল হাইৱে থাৰ্টি ওৱান বাঢ়ি ইন ঝাৰখণ্ড টু গুৱাহাটী বাঢ়ি টু গুৱাহাটী এন এইচ থাৰ্টি চেভেন গোৱালপাৰা টু ডিমাপুৰ এন এইচ ফিফটি টু নুমালীঘৰ টু পাছিঘাট এন এইচ ফিফটিন গোৱালপাৰা টু বঙাইগাঁও एंड नेशल हाइव सेवेन हाण्ड्रेड एंड फिफ्टीन कनेक्ट जोराबार्ट इन आसाम टू शिल मेघालय जो नेशनल हाईवे टू सेम तो फ्रेंड्स दिस इज ऑल फॉर टू डेज आई होप तुम लोगों भल लगे आई होप तुम लोग मैक्सीम एक् एक्सट्रासा जो तुम लोग प्लीज व्वाच दार कोर्स जो प्ले है गोटे तो चाहिए তোমালোকৰ অবভিয়াছলি হেল্প হ'ব এণ্ড আমি ফৰ আদাৰ ইনফৰ্মেশ্যন আমি এটা এছ বি আই ক্লাৰ্ক ৰিলেটেড এটা ক্ৰেছ ক'ৰ্ছ ষ্টাৰ্ট কৰিলোঁ অলৰেডি য'ত ক্লাছেছ অলৰেডি ষ্টাৰ্ট হৈ গ'ল চ' আজিও ক্লাছ হৈ আছে এভিৰি ডে' ক্লাছেছ হৈ আছে যোনখিনি ভিডিঅ' আমি ইউটিউবত ৰিলিজ কৰি আছোঁ চ' ইফ ইউ আৰ নট জইনিং উইথ আছ দেন প্লিজ ৱাট দ্য ইউটিউব ভিডিঅ'জ যোনটো তোমালোকৰ গেৰেণ্টিত বহুত হেল্প পাব এণ্ড ইফ ইউ আৰ লাইকিং আৰ ভিডিঅ' এণ্ড ইউ আৰ লাইকিং আৰ কণ্টেণ্ট দেন ডু লাইক আৰ ভিডিঅ' এণ্ড ছাবস্ক্ৰাইব টু আৰ চেনেল Okay, thank you friends. Have a nice day.